হাই হেল্ল' নমস্কাৰ মোৰ সুশান্ত আপোনাক স্বাগত কৰোঁ বিং চেনেলটো পুনি গোটেই সুন্দৰ ইণ্টাৰেষ্ট অপডেট আজি আপোনালোক আছে যি পিলা মানে কি ওটিপলিৰে আমাৰ পেলাই যোন দেখোন আপোনালোকৰ ওট্ৰিপলছি দুই হাজাৰ একৈছৰে সেনে জইনিং পাই আজ এ নৰ্চিং অফিচৰ হিচাপে তাৰ এতিয়া চালাৰী সেই পাই তাৰ যি ৰুল আমাৰ দুই হাজাৰ তেৰৰ কণ্ট্ৰাকুৱা ৰুল সেইটা চেঞ্জ হৈ গ'ল তো সবৰিগাৰ্ড আজি ভিডিঅ'টো বনাই যাওঁ নিশ্চিত আপোনালোকৰ চালি ষ্ট্ৰকচাৰ কেতিয়া ৰহিব ক'ৰ ৰ আপোনালোকে ক'ৰদিনো চালাৰী পাৰিব সব এই ৰিগাৰ্ড আপোনাৰ এই ভিডিঅ' ক্লাছ দেখিলে আপোনাৰ জানি পাৰিব ঠিক আছে ভিডিঅ' ক্লাছ যায় দেখোন আপোনালোকে ভালকে নিশ্চিত আপনার সাংবাস সহ জলদি জলদি সেয়ার করতে যেমন কি সে অপডেটটি আর ভিডিও গেটে লাইক আর কমেন্ট নিশ্চিত করি যা ঠিক আছে তো আপনার মানুষ কে রকি দেখুন এটা আমরা আসছে যেটা আপনার ভীমসার বুর্ তরফ যেটা ভীমসার বুর্ তাঁকর যেতে জন ক্যান্ডিডেট তোমার মানে আপনার রেগুলার হলে তাঁর ক্যান্ডিডেট মানকর না বাহার করছি তো সেমতি মানে যে কোনো ডিএচএচে হয়ে থাকুত আমার মামরঙ্গল মেডিকাল কলেজ হয়ে থাকতো আপনার এইভাবে লিটর গোটা পাই যাওয়া ঠিক আছে তো মানে দেখি দেখিনি আপনার এই চারি পাঁচ দিন ভিতরে এইভাবে গোটেটর লেটর আপনার ইস্যু হেবার ইস্যু য লেটৰ আপোনালোকে আপোনালোক চালাৰী আপোনালোক চাংচন কৰা দেখি নহ'ব ক' দিলে আপোনালোকৰ দেখোন ভীমচাৰৰ নোটিকেচন আপোনাক দেখি দেখিছোঁ দেখোন অফিচ অফ দিপৰটেণ্ড বি এছ এছ ইনষ্টিটিউট অফ মেডিকা সাইন্স এণ্ড ৰিচৰ্চ ভূৰ্লা সম্বলপুৰ সম্বলপুৰৰ এই যদি আমাৰ নোটফিকেশন টি আপোনাৰ দেখি নেবেবেবে তই ক'লে দেখোন ইন পৰচুৰান্স অফা বি চি আণ্ড গ্ৰুপ ডি পোষ্ট ৰীপিল্পল প্ৰাৰ বাইছ আপোনাক মোক সংক্ষিপ্তেৰে কৰি ৰখি দেখোন আপোনাক এতিয়া কণ কৈছে নে আপোনালোক জানে ষোল্ল দহৰে যি আপোনালোকৰ

এয়া হি এতিয়া লেখা হৈছি আউটি লেখা হৈছে কোন আপোনাক মিলিব ক' মই যোন আপোনাক পূৰ্বৰ কৈ থি আপোনাৰ লেবুল এইট আপোনালোকৰ মাট্ৰিক্স ছিল অঁত্ৰিছ হাজাৰ দুইশ ৰূ লক্ষে সময়ৰ আপোনাৰ বেচিক পে তই বেচিক পে পাই দেন আপোনাৰ আপোনাৰ ডি এন এছ আছে এণ্ড অদৰ আলাৱন্স অদাৰ আলোৱান্স কয় আপোনাৰ এচ আই হাউছ ৰেণ্ট আলোৱান্স আপোনাৰ পাইছে ঠিক আছে ত দেখি নিয়ন্তু আপোনৰ মানে ভাবু কি আমাৰ অঁতি হাজাৰ দুইশ পে স্কেল ৰব এব আমাৰ অঁতিশ হাজাৰ দুইশ পে স্কেল ৰে স্কেল দেখাইদেউ আপোনাক দেখন্তু আমাৰ এইবাৰ তিৰিছ হাজাৰ শয়টকা পে স্কেল কাৰণ আমাৰ বৰষে হৈগলা ত বৰ্ষে হৈ গ'ল যিহেতু আমাৰ তিৰিছ হাজাৰ শয়ে টকা এব যি মানে অ' টি প্লেচৰে জইন কৰিলে সেই তিৰিছ হাজাৰ শয় টকাৰ বেছিক পে' তাৰ আপোনাৰ ডি এ ৰ তাৰ আপোনাৰ এচ আ ঠিক অবিধা আপোনাৰ গভৰ্ণমেণ্ট তৰফু পাইপৰাই যাওঁ দেন আপোনালোক এই লিখি থাকে

তো এইটা আপনার মেইনলি সাংশন হয়ে গেলাপরে আপনার অফিস যেত এইভাবে গোটে লেটর বাহার করে দিয়েছি আপনার মানে আর কিছু দিন পরে কিছু দিন পরে আপনার নিহতি সালারি মিযাকি রেগুলার সালারি পাখা পাখি আপনার যদি তিরিশ হাজার বেসিক পে হুয়ে আজ আপনার তিরিশ হাজার শহর বেসিক পে যদি হুয়ে আপনার ডিএনএস আউ এচরএ মিশেলে আপনার পাখা পাখি আপনার ছতিশ হাজার টঙ্কা ডাইরেক্ট ক্রেডিট হব আপনার কোণ না এচরএমএস যচআরএমএস আউ আপনার ট্যাক্স কটিকি আপনার এত টাকা আপনার ক্রেডিট হওয়া যাচ্ছি ঠিক দেন দে কণ্ডিচনী যি আপোনালোকৰ সতৰ অক্টোবৰ সতৰ অক্টোবৰ হি আপোনালোকৰ লাগু হৈ যি ডাইৰেক্ট দেখোন দ ইফেক্ট ডেট অফ্ আনুৱ ফাইনেন্সিয় বেনিফিটছ ছি ফ্ৰম সতৰ অক্টোবৰ আপোনাৰ মানে বহুত মানে কোচ্চি কৰোঁ কি আমাৰ কেব আপোনাৰ ৰেগুলাৰ গা হ'ব ঠিক অঁ মই আপোনাক কৈ ৰখি সতৰ অক্টোবৰটো আপোনাৰ ষ্টাৰ্ট হৈ যাব ৰেগুলাৰ কিন্তু আমাৰ পোন্ধৰ ষোল্ল প্ৰকাশ পাইছিল ঘোষণা কৰা হৈছিল কিন্তু আমাৰ সতৰ অক্টোবৰটো আমি মানে যাম ৰূল আছে ৰুলমেণ্ট সতৰৰ অক্টোবৰৰ চালাৰী মিলিব ৰেগুাৰ ঠিক অঁ আপোনালোকে ক'ৰ হ'ব সতৰৰ দিনত আপোনাক এই সতৰ দিনত আমি পাই কণ্ট্ৰাকচু আমাৰ হিচাপে পাই যি ইনচিয়া আপইণ্টমেণ্ট আমাৰ হিচাপে পাই যা পোন্ধৰ হাজাৰৰ যা সতৰ দিনাৰী ৰো ৰ যি আপোনাৰ জানি এই মাছ হ'ব আমাৰ একত্ৰিছ তাৰিখ তাৰ এই যি চৌদিন আপোনাৰ ৰেগুলাৰ চলাৰী পোৱা যি এই মই এটা আপোনালোকৰ মিক্সৰ ৰ কণ্ট্ৰাকচু চালাৰী পাইছে ৰেগুলাৰালাৰী পাই আও তাৰপৰা আপোনাৰ নভেবৰ ষ্টাৰ্ট হৈ যাব ক'ৰ দ ফুল ৰেগুলাৰ চালাৰী আপোনাৰ পাইছে তো তাপরে আপনাদের দেখুন আপনার এটি কোথাও কেলা চার নম্বর পয়েন্টে দেখুন চার নম্বর পয়েন্ট আজ পর রুল এত আপনার এই যে সব পিলা সে কোণ হলে না রেগুলার করা আপনার নম্বর অভিলাষ কিষান নেম অফ দেখুন নেম দিয়েছি যেটা আপনার কেবে করা দেখুন এ পিলা জনক তিরিশ সাত দুই হাজার একুশ যেটা ও সে জয়েন ঠিক আছে তো ও আপনার তিরিশ সাত দুই হাজার একুশে জয়েন তো হি সেই দিন জয়েন যেটা কিন্তু আছে একৈশ ৰেট অফ জইনিং আপোনালোকৰ ডেট অফ জইনিং আপোনাৰ ৰেগুলাৰফ জইনিং আঠ দুই হাজাৰ একৈশ তাৰ একৈশে এই জইন কৰি এক আঠ দুই হাজাৰ বাইশ দেখি নি আপোনাৰ এই দহ মাছ মানে দহ মাছ চলিছে যে অক্টোবৰ আপোনাৰ দেখোন এই ৰেগুলাৰ কে দেখোন ডেট অফ ৰেগুলাৰ আপইণ্টি এইদী ক'ত দূহাৰ একৈছ যোন আপোনালোকৰ যেব আপোনাৰ ডেট অফ জইনিং কৰিলে আপোনাৰ সেইদিনটো হৈ গ'ল ডেট অফ ৰেগুলাৰ যোনাকি সবুঠু বড়ো খুচি খবৰ আমাক আমাৰ মানৱৰ মুখ্যমন্ত্ৰী শুনাইছিল ডেট অফ ৰেগুলাৰ যোনক আপোনাৰ ডেট অফ জইনিং ঠিক আছে তাৰপৰা দেখোন আপোনাৰ ক'ৰ কৈলা ন আপোনাৰ আনুৱা ইনক্ৰিমেণ্ট আপোনাক কেব লাগিল যে আপোনালোকে ভাবি থাকিবে কি আপোনাৰ মানে অনত্ৰিছ হাজাৰ দুইশ পাই কিন্তু আমাৰ এইবাৰ কেতে ইজ তিজাৰ শেহত সেইটাই আমাৰ কেব লাগিব দেখি নি আপোনাৰ এক আঠ দুই হাজাৰ বাইছ এ কাৰ্ড দুই হাজাৰ বাইছ ৰ বেছিক পে' ৰ কেট ইজ আপোনাৰ তিৰিছ হাজাৰ শেহে টকা আপোনাৰ যা আপোনাৰ ডি এ আচাৰ এছিব ঠিক আছে দেন দেখি দিয়ক এই আপোনালোকৰ পে' ফিক্সেচন কেতিয়া ৰব দেখোন দৰ ইমেণ্ট পৰে দেখোন তিৰিছ হাজাৰ টকা আপোনালোকৰ ৰব যা আপোনালোকৰ বেছিক পে' যোন আপোনাৰ লেবুল এইট ৰব আৰু আপোনাৰ আমাৰ ৰব টু ৰব ঠিক আছে দেন আপোনাৰ মানে এইভলি ভাৱে যাওঁ আপোনাৰ এই ভাল ভাৱে অফিচ আপোনাৰ নোটিফিকেশ্যন ৰিলিজ কৰিব যি পিলা মানে ঔটি পলিচি আৰু বৰষুণ এই ভাল ভাৱে জমা নিশ্চৰ গোটেই অৰ্ডাৰ আছে কি এই পি আপোনালোকৰ যে কোন জইন কৰি থাকোঁ ডিষ্ট্ৰিক্ট হেড কাৰ্টৰ হ'ব আপোনালোকৰ মেডিকা কলেজৰ হ'ব আপোনালোক এই ভাল ভাৱে গোটেই নোটফিকেচন আপোনালোকৰ যি ৰ হেড অথৰি তৰফুৰু আপোনালোক নিশ্চিত এই ভাল গোটেই আচল ঠিক জমা বিৰিট হ'ব নাই আপোনাৰ সমস্তৰ ৰেগুলাৰ চালাৰী প্ৰায় আপোনাৰ অক্টোবৰ সতৰ ৰূহ আপোনাৰ পাইক যাওঁ কিন্তু আমাৰ অক্টোবৰ সতৰ যা সতৰৰ দিন আপোনাৰ সেই কণ্ট্ৰাকচুৰ যিাৰী পাৰিব ঠিক আছে কিন্তু আপুনি নভেম্বৰ মাছটো ফু আপৰী পাৰিব ৰেগুলাৰ ঠিক অঁ বহুত খুচি খবৰ যি মানে ৰেগুলাৰ হৈ যায় বহুত বহুত কংগ্ৰেচুলেচন আৰু পূৰ্বুৰু আপোনাৰ ৰেগুলাৰ হৈছিলে কণ কৰিব কেৱল তাৰ ৰেগুলাৰ যি আড হ'ল ইনক্ৰিমেণ্ট যাতে আপোনাৰ যেবি আপোনাৰ ৰেগুলাৰ হৈছিল মন কৰক আপোনাৰ তিনি তিনি বৰষা ৰেগুলাৰ হ'লি দেন আপোনাৰ কেতিয়া ছা তিনিটা আপোনাৰ নটা ইমেণ্ট পাই ঠিক আছে যিহেতু আপোনালোকৰ ডেট অফ জইনিং হ'ব আপোনাৰ ডেট অফ ৰেগুলেচন এই ভাবে আপোনাৰ অপডেট আমাৰ আছিল যায় কি মেডিকা কলেজৰ বা কি কিছু ডিষ্ট্ৰিক্ট হেড কাৰটাৰ এই ভিতৰ অপডেট আনি সাৰিলাখিনি নোটফিকেশ্যন আনি চাৰিলা কি বহুত বহুত অতি ডিষ্ট্ৰিক্ট হেডকুৱাৰটৰ কি আপোনাৰ মেডিকা কলেজ সু বাহাৰ কৰি নাহেঁতেনে নিশ্চিন্ত টাইম নকৰি বাহিৰ কৰোঁ তো জমা বিৰিড হ'ব নাই আপোনালোক এই ভাল ভাৱে গোটেই নোটিফিকেশ্যন নিশ্চিত আচিব বহুত পিলা কমেণ্ট কৰি মেচেজ কৰিলে কি ভাই আমাৰত এটা বেয়া হৈগলি ঘোষণা হৈ গ'ল কিন্তু আমাক চালাৰী দেউ নাহি মু ৰখুজি কিছু কাম কৰিবি তাৰ অথৰিটোৱে এই ভিভাৱে গোটেই পি ডি এফ পাছ কৰিছে বা আপোনাৰ নোটিকেচন টি পি তাৰপৰা আপোনাৰ লিগা আপোনাৰ যা হ'লে আপোনাৰ লিগা আপোনাৰ চালাৰী যি ৰচন হৈগলা তাৰপৰা আপোনাৰ মানে নিশ্চিত আপোনাৰ আকাউণ্ট চেকচনে যা সব ক্লিয়াৰ হৈগলে আপোনাৰ চালাৰী চন কৰাী ক্ৰেডিট হ'ব আপোনাৰ আকাউণ্টৰে তো ঠিক আছে আজি এই ভিডিঅ' যদি আপোনাক ভিডিঅ'টো ভাল লাগি থাকে নিশ্চিত ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব